Hello everyone, welcome back to my YouTube channel. আশা কৰিছো সকলো ভালে আছে সকলো ভালে থাকক পিছে আমি একদম ভাল নহয় আমাৰ মানে মোৰ খুব গা বেয়া সৰ্দি কা জ্বৰ এনেকুৱা আৰু লগতে আমাৰ বুলি ভাল নহয় বুলি কৈছো কাৰণ ঘৰ শিফট কৰিবলগীয়া হৈছে আমাৰ এই যেটোত আছিল এই ঘৰটো বদলি কৰিবলগীয়া হৈছে আসলে কি হৈছে তো মালিকৰ ঘৰ আছিল আৰু আমি থাকিলো প্ৰায় ডেৰ বছৰ দুবছৰমান থাকিলো আৰু এটা মালিক আহি থাকিব বুলি যাৰ কাৰণে আমি এতিয়া ঘৰটা হলনি কৰিব লাগিছে আৰু আজি প্ৰায় 15 20 দিন হৈ গল মই কন্টিনিউয়াসলি ঘৰ বিচাৰিছো জানেনে ইমান নে বেছি মানে অতিষ্ঠ হৈ পৰিছো নগাঁও টাউনত এটা ঘৰ বিচাৰি আৰু ফাইনালি আমি এটা ঘৰ পালো যাৰ কাৰণে আমাৰ আজি এটো ঘৰ অৱস্থা ইয়া গোটেইখন চলি আছে পেকিং মানে একদম ডেঞ্জাৰ পেকিং চলি আছে মানে দেখিব পাৰে এইটো এটা এইটো গোটেই আপোনাৰ এখন বেডশ্বিট হয় আৰু এই বেডশ্বিট কৰোঁতে গোটেই কাপোৰখিনি টালি টোপোলা পানী লৈছোঁ এইফালে বস্তু চলি আছে আৰু বেটাৰ যিহেতুকে এক্সাম শেষ হোৱা নাই সেইকাৰণে এইফালেও পূৰা চলি আছে পেকিং এইখিনি একদম ধুনীয়াকৈ পেকিং হৈ গ'ল জাষ্ট নিবহে লাগে এইটো ঘৰলৈ বাকী অলপ চকীখনত আছে সেয়া খুব বেছি কষ্ট হৈছে গৰমো যিহেতুকে বহুত বেছি নগাঁৱত মানে বহুত গৰম ক'ব নোৱাৰা গৰম আৰু এটা ঘৰ বিচাৰা চব ফালৰ পৰা মিলা বহুত কষ্ট কৰি ইয়াত মানে গাড়ী থ'লে ঘৰ ভাল নহয় আৰু য'ত গাড়ী থোৱাৰ ব্যৱস্থা থাকে তাত মানে গাড়ী ঘৰৰ অৱস্থা ভাল নহয় আৰু য'ত ঘৰৰ অৱস্থা ভাল হয় তাত গাড়ীৰ অৱস্থা নাথাকে মানে গাড়ী থ'বলৈ পাৰ্কিং নাথাকে আৰু যিয়ে নহওক তাত পালোঁ ইফালৰ পৰা কাম চলি আছে গোটেই কাপোৰখনৰ অৱস্থা নাই মানে আল্লাহ খাইলি কৰিলোঁ এইবিলাক বস্তাটো ভৰালোঁ আৰু দুটামান বস্তুৱে ভৰাবলৈ আছে আৰু বাহিৰত এটা পৰিৱেশ দেখাওঁ আপোনালোকক ৰ'ব আৰু এই কণ্টেইনাৰবিলাক মই ধুই ল'লোঁ ধুই ধুনীয়াকৈ ৰ'দত শুকুৱাই লৈছোঁ যিহেতুকে লেতেৰা পেতেৰাকৈ নিবলৈ অকণ ইচ্ছা নাযায় সেয়াই আমাৰ বেটাই আজি এক্সাম দি আহিছে মেথছ আছিলে আজি আৰু এইফালে যে আইচ কাটি আছে বোলে গৰম বহুত বেছি যিহেতুকে অকলে বেছি কাম কৰিবলগীয়া হোৱা নাই যিহেতুকে ফুলমণি আহিলে ফুলমণিৰ মোৰ যিসকলে ভিডিঅ' চাই গম পাইছে ফুলমণিক এডমিশ্যন দিলোঁ ইয়াতে ফুলমণি কলেজ গৈছে আৰু ফাৰ্ষ্ট ডে' ফটো এখনে ৰাখিছোঁ দেই ইউনিফৰ্ম পিন্ধা সিহঁতে লগাই দিম আৰু বাকী তাই কৰি আছে কিন্তু আজি কলেজ যোৱাৰ কাৰণে মই অকলে ক'বলগীয়া হৈছে আৰু অলপ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ নতুন ঘৰটো আপোনালোকক দেখুৱাম যিহেতুকে আজি অলপ বস্তু আমি তালৈ লৈ যাম মানে যিখিনি আমাৰ গাড়ী যায় সেইখিনি বস্তু তালৈ লৈ গৈ ঠিক ঠাক অলপ কৰি আহিম আৰু বাকীখিনি আৰু একেবাৰে লৈ যাম আৰু সেয়াই আৰু ভিডিঅ'টো চাই থাকিব নতুন ঘৰটো দেখুৱাম দেই আজি এইটো বেগো যাব লগত ইয়াতে গোটেই কাপোৰখিনি আছে এইফালে ষ্ট্ৰেণ্ডখিনিও ফুলি লোৱা হৈছে আৰু বাকী চব কাপোৰ ওপৰত আছে সেইখিনি লৈ যাম আৰু এটা বৰুৱা হৈ গ'ল জোতা চেণ্ডেলৰ আৰু এখনটো ফিট এনেকৈয়ে যাব আৰু কোনো কাম নাই মানে আৰু এইফালে ফুলমণিয়ে এটা এটাকৈ বস্তু নি গাড়ীত ভৰাইছেগৈ গাড়ীখনত আমি প্ৰথম বস্তুখিনি ফাইনেলি বস্তুখিনি লৈ আহি পালোহি ইয়াত আৰু এতিয়া গোটেইফালে এনেকৈ পেলাই ৰাখিছোঁ বাকী চব ঠিক ঠাক কৰিব লাগিব লাহে ধীৰে আৰু আপোনালোককো পিছতহে দেখাম ঘৰটো এনেই আজি থুলমূলকৈ দেখাইছোঁ আৰু আৰু এটা এইফালে এইফালে এইটো এইবিলাকতে থলোঁ আৰু ফুলমণি আজি কিটচেনত লাইট দিয়া নাই কিটচেনত কাম কৰিব লৈছে জাষ্ট বাকী দেখাম এইফালে বাথৰুমতো এতিয়া নেদেখাওঁ একদম নেদেখাওঁ এতিয়া পিছতে দেখুৱাম বস্তুবিলাক ঠিক কৰি লওঁ এটা পূৰা হেপ্পী আজি একদম ডাঙৰ ঘৰ নিজৰ ঘৰ পাই লৈ একদম খুব ফূৰ্তি নিজৰ বুলি এইকাৰণে কৈছোঁ কাৰণ এইটো খুব ইণ্ডিপেণ্ডেণ্ট এটা নিজৰ ঘৰ কোনো মানে ইয়াতে হেৰি নাই আৰু সেয়াই আৰু পিছত লগ পাই আছোঁ বস্তুখিনি ঠিক কৰি লওঁ পিছত লগ পাই আছোঁ ৰুমটো হাঁহি মুচি লৈছোঁ যিহেতুকে আজি তাৰ থাপনাখন মই ইয়ালৈ লৈ আহিছোঁ আৰু মালিকে এইবোৰ চাফা কৰি দিছে যদিও নিজে কৰি লোৱাটো খুবেই বেছি ভাল সেয়ে প্ৰথমে হাঁহি লৈছোঁ তাৰপিছত মুচি লওঁ আৰু এতিয়া মই ঘৰ ধৰকৈ থাপনাখন পাতি ল'ব লৈছোঁ এনেকৈ পাতিব লৈছোঁ কি উপায় নাই যিহেতুকে কাম কৰি আছিলোঁ আৰু মোৰ যিমান কাপোৰ আছিলে চব পেকিঙত সোমাই গ'ল আজি পিন্ধি আহিছোঁ আচলতে এনেকৈ কৰিবলগীয়া হৈছে তাৰ বাবে কোনোবাই ভুল বুজিব নালাগে আচলতে উপায় নাই এদিন বেলেগকৈ চাকি চলাম কিন্তু আজি আনি এনেদৰে ৰাখিব মন নগ'লে সেয়ে সজাই পৰাই ধুনীয়াকৈ স্থাপনাভাগ পাতি ল'লোঁ এইফালে ভগৱানৰ স্থাপনাখন মানে পাতি ল'লোঁ আজি মাত্ৰ মই ফটোকেইখন সজাইহে লৈছোঁ আচলতে আৰু এনেকৈ আহিলোঁ যিহেতুকে বহুত কাম কৰিবলগীয়া হৈছিলে পিছে ঘৰটোত বস্তুখিনি সোমোৱাই আকৌ আজি ভগৱানক মানে প্ৰথম লৈ আহিছোঁ আৰু এভাগে এৰি থৈ যাব মন নগ'লে সেইকাৰণে স্থাপনাখন পাতি ল'লোঁ আৰু ধূপ জ্বলামকে জ্বলাই দিম আৰু এতিয়া চাকি গছৰ উঠি কিন্তু এভাগে আহি একো কৰিবলৈ ইচ্ছা যোৱা নাই পিছত কৰিম আৰু কি কৰিব পাৰোঁ চাকি বন্তি জ্বলাই আজৰি হয়
কষ্টকৰ মানে সেই এটা ভাড়াঘৰ লওঁতে প্ৰতিটো বস্তু বুজি চাই চিটি ল'ব লাগে যে তাৰে মালিক কেনেকুৱা বা ঘৰৰ কণ্ডিশ্যন কেনেকুৱা পানীৰ পৰা ধৰি কাৰ পাৰ্কিঙৰ পৰা ধৰি ওচৰ চুবুৰীয়ালৈকে প্ৰতিটো বস্তু চাব লাগে যিটো নেকি আমাৰ অলপ ভুল হৈ গ'ল মালিকে আমাক কোনো ধৰণে কোৱা নাছিলে যে আগতে মালিক আহি প্ৰথম আকৌ থাকিবহি বা আমি মাজত মানে খালী ক'বলগীয়া হ'ব এনেধৰণে কোনো কথা কোৱা নাছিলে যাৰ কাৰণে এইখিনি আজি আমি ভুগিবলগীয়া হৈছে তাতে নগাঁও কোনো চিনাকি নাই সব অচিনাকি বিচাৰিবলৈ অলপ কষ্ট হৈ যায় তথাপিও মানে বহুত ভাল ঘৰ এটা আমি পালোঁ এতিয়া আৰু এনেকৈ বস্তুবিলাক এতিয়া গেডাৰিং কৰিছোঁ ইয়াৰ পিছত লাহে লাহে আৰু ঠিক ঠাক কৰি যাম আৰু বস্তুবোৰ লাহে লাহে এপদ দুপদকৈ নিওঁতে নিওঁতে আন্ধাৰে হৈ থাকিলে উপায় নাই তথাপি কৰিবই লাগিব আৰু এইখিনি অকণমান মানুহ পোৱাটো অকণমান জটিল হৈ পৰিলে মই চিনিও নাপাওঁ এই ঠাইডোখৰ মানে ইয়াতে কাম কৰিব পৰা মানুহ আছেনে নাই নাজানো তাৰ কাৰণে মই মানুহ লগাব নোৱাৰিলোঁ সেই চব নিজে কৰিবলগীয়া হৈ গ'ল আৰু ফাইনেলি সেই দিনটো আহিল যিদিনা আমি এই ৰুমটো খালী কৰিবলগীয়া হ'ল মানে কমপ্লিটলি বাহিৰত বস্তু উঠাই আছে আচলতে ঠেলাকৈ মতা হৈছে যিমানখিনি পাৰি আমাৰ গাড়ীত নিলোঁ বাকী টমটমত নিলোঁ আৰু এতিয়া ঠেলাতে লৈ যাম বহুত বেছি দূৰ নহয় যিহেতুকে ইয়াৰ পৰা সেয়ে আৰু এতিয়া বস্তু ধুনীয়াকৈ পেক কৰিয়ে আছে এইফালে সেয়া আৰু বস্তুবোৰ উলিয়াই ৰাখিছোঁ বাৰাণ্ডাত ধুনীয়াকৈ আৰু এটা এটাকৈ তেওঁ লৈ আছে তিনিখন ঠেলা আহিছে এইফালে এয়া দাদা এজনে চিলিণ্ডাৰটো নি আছে সেয়া আৰু সো গোটেই বস্তু একদম খালী কৰি ভৰাই হৈ গ'ল সো গোটেই বস্তু আমাৰ খালী কৰি ভৰাই হৈ গ'ল গোটেই ৰুম খালী সবফালে খালী হ'ল অকল তাৰ চাইকেলখন আছে আৰু ঝাৰু দুটামান আছে ইফালে ওপৰ ৰুমটোত পূৰা বস্তু খালী কৰা হ'ল ওপৰ ৰুম পৰা একো নাই আৰু এইটো ৰুমো পূৰা খালী হৈ গ'ল সেইটো একো নাই এতিয়া এতিয়া আৰু অকণমান চাফ চিকুণ কৰি লৈছোঁ চাফ চিকুণ কৰি আৰু আমি সেইটো টাটা বাই বাই এইটো ঘৰ আৰু ফাৰ্ষ্ট আহি যিহেতুকে থাকিছিলোঁ বহুত দিন থাকিলোঁ খুব বেছি ভাল লাগিলে আৰু মানে সেয়াই আৰু ভাল লাগি যায় ন ঘৰ এটাত থাকিলে মেলিলে কিবা এটা সেয়া হৈ যায় আৰু পিছত অকণমান দুখ লাগে আজি অলপ বেয়া লাগিছে আৰু পৰিৱেশটো খুব ধুনীয়া আছিলে ধৰক সেইকাৰণে অকণমান বেয়া লাগিছে এতিয়া একেবাৰে আপোনালোকক নতুন ঘৰতকৈ লগ পাম আৰু ওলাই যাওঁগৈ এতিয়া আমি ওলাই আহিলোঁ বস্তুখিনি আগতীয়াকৈ আনিলোঁ আৰু আমি এতিয়া ফাইনেল আহিছোঁ আৰু বেটা এতিয়া আজি চাইকেল লৈ আহিছে মেইন ৰোডত ফুলমণি অকণমান চাই দিছিলে বাৰু তথাপিও সেই অকলে চলাই আহিছে আজি আহি পালোঁহি নতুন ঘৰ জাষ্ট বিছনা চিছনাখিনি লগাই হৈছে আৰু বিছনা আনলা অলপ বস্তু ঠিক কৰিছোঁ বিশেষ ইমান বেছি ঠিক কৰা হোৱা নাই আৰু একাপ চাহ খাই লৈছোঁ আজি নতুন ঘৰত ফাৰ্ষ্ট কাপ চাহ বেটাই কৈছে দেই ভিডিঅ' কৰি দিবলৈ এইটো নতুন ঘৰত প্ৰথমতে চাহ খাই চাহ দেখুৱাই দিয়া বুলি মানে চাহটো বনাই লৈ অহা হৈছিলে পুৰণা ঘৰৰ পৰা আহি নতুন ঘৰত খাইছোঁহি আৰু এটা এটাকৈ চিজিল হৈ আছে এতিয়া একো নেদেখুৱাওঁ চিজিল কৰি লওঁ সেয়াই আৰু এইটো ভিডিঅ' ইয়াতে সামৰো নতুন এটা ভিডিঅ' লগ পাম গোটেই ঘৰটো ছেট হোৱাৰ পিছত এটা ঘৰ মানে টুৰ দেখাম আৰু ত' ভিডিঅ'টো চাবলৈ বহুত বহুত ধন্যবাদ